প্ৰথম জনাইছো মোৰ অইন এটি বিষয়লৈ চাই আছে আপোনালোকে পদ্মগুৰি ব্লক। যোৱা ৰাতি বন্য হস্তীয়ে এই কেঁচা ধানৰ ওপৰতে তাণ্ডৱ চলাই থৈ গ'ল আৰু সেই ধানখিনিকে যিমানখিনি পাৰে এই দাৱনীয়ে আজি কাটিবলৈ আহিছে। সেয়া আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাই আছো আৰু এয়া কাটি আছে। আধা পকা ধানকে দাবলগীয়া আছে ন, থাকি যোৱা ধানটোক আৰু দাই দাই গৈছে। এয়া গোটেই খাই বৈ এদায় কৰিলে এইফালে ঘন এইপিনে বাগান আছে, বাগানেদি পাৰ হৈ আহে এইপিনে পাৰ হ'ল নেকি এই চুকতে পাৰ হৈ আহে আৰু তাত গৈ আপোনালোকক অলপ মই দেখুৱাই আছো। আৰু এয়া যি বচা ধান সেই থাকি যোৱা ধানখিনি দুই এডাল কাটিবৰ কাৰণে দাৱনি আহিছে, যিহেতু সকলোখিনি এঠানি কৰি গ'ল আৰু এইপিনৰ পৰা আহে হাতীজাক।